তেতিয়া বৰখন জাগ আহিলে তোমালে মনত পৰিছিল, এতিয়া তোমালে মনত পৰিলে বৰখন জাগ খৰি পৰে। পার্থক্য মাতো ইমানে, এই জাগ বৰখন আছিল বাৰিষাৰ আৰু এই জাগ দুচকুৰ। প্ৰেমত চকুৱে হৃদয়ৰ ভাষা হয়, সঁচা ভালপোৱা সদায় নীৰৱ হয়। প্ৰেমত দুখ পালেও ভয় নকৰিবা, শুনিছোঁ দুখত প্ৰেম গভীৰ হয়। প্ৰেম স্বৰ্গীয়, তুলনাবিহীন এক বিশ্বাস, এজনৰ অবিহনে আনজন আধৰুৱা। কিছুমানে কয় প্ৰেম মানে বিবাহ নহয়, যদি বিবাহ নহয় কিয় হৃদয় ভাগে, কিয় মৃত্যু প্ৰিয় হয়। ভাল পাওঁ এই অনুভৱ ভাল পোৱাৰ, মই নাথাকিলে যদি তোমাৰ জীৱনলৈ জোনাক আহে, গান হয় নিগৰে, ওঠৰ ভাষা ন সপোনে উমলে হিয়াৰ বাহিত, গুচি যাম পৃথিৱীৰ শেষ সীমালৈ, যন্ত্ৰণা কোলাহেৰে ভৰা এখন চলন্ত ট্ৰেইনত, দুহাতৰ মুঠিত লৈ তোমাৰ স্মৃতিৰ বাপৰি। ধৰু নধৰু কয় তোমাৰ হাতত, ধৰি তুমি নপৰি।